নমস্কার গাঁও সহর জেলার খবর স্টুডিওর প্রণস্মিতা গোস্বামী আরক্ষীর নিযুক্তি পরীক্ষার প্রশ্নকাকত ফাদিলর ঘটনায় আটক করা হয়েছে এজনক নগাঁও আরক্ষীয়ে সোধা পোছাৰ আটক করেছে পিন্টু গোহাই নামৰ এজনক কলিয়াবর মহকুমা আরক্ষী বিষয়া মৃন্ময় দাসে জেরা চলাইছে পিন্টু গোহাইক পিন্টু গোহাইৰ বিরুদ্ধে প্রশ্নকাকত ফাদিলর অভিযোগ উত্থাপন হয়েছে দেওবাৰে অনুষ্ঠিত হয়েছিল আরক্ষীর উপ পরিদর্শক পদর নিযুক্তি পরীক্ষার প্রশ্নকাকত পরীক্ষা কেন্দ্রত নিষিদ্ধ করা হয়েছিল মোবাইলকে ধরে আন ইলেকট্রনিক সামগ্রী আনকি নিরীক্ষকেও লগত রাখিব পৰা নাছিল মোবাইল ফোন তার পিছতো পরীক্ষা চলি থকার সময় কেনেদরে ভাইরেল হল এসআই পরীক্ষার প্রশ্নকাকত তাক লৈ প্রশ্ন উত্থাপন হয়েছে পুনৰ জনাইছো আৰক্ষী নিযুক্তি পরীক্ষার প্রশ্নকাকত ফাদিলৰ ঘটনাত এজনক আটক করা হয়েছে নগাঁও আরক্ষী সোধা পোছাৰ আটক করেছে পিন্টু গোহাই নামৰ এজনক কলিয়াবৰ মহকুমা আরক্ষী বিষয়া মৃন্ময় দাসে জেৰা চলাইছে পিন্টু গোহাইক পিন্টু গোহাইৰ বিৰুদ্ধে প্রশ্নকাকত ফাদিলৰ অভিযোগ উত্থাপন হয়েছে দেওবাৰে অনুষ্ঠিত হয়েছিল আরক্ষীর উপ পরিদর্শক পদর নিযুক্তি পরীক্ষার প্রশ্নকাকত পরীক্ষা কেন্দ্র নিষিদ্ধ করা হয়েছিল মোবাইলকে ধরে আন ইলেকট্রনিক সামগ্রী আনকি নিরীক্ষকেও লগত রাখিব পৰা নাছিল মোবাইল তার পিছতো পরীক্ষা চলি থকার সময় কেনেদরে ভাইরেল হল এসআই পরীক্ষার প্রশ্নকাকত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত বিজেপিয়ে 8খন আসন লাভ কৰি নিগমৰ গঠনৰ পথ প্ৰশস্ত কৰি তুলিছে কিন্তু এই মুহূৰ্তত এয়া লাখটকীয়া প্ৰশ্ন হৈ পৰিছে যে পৌৰ নিগমৰ মেয়ৰ আৰু ডেপুটি মেয়ৰ হ'ব কোন নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীয়ে নিৰংক সংখ্যাগরিষ্ঠতা লাভ কৰাৰ পিছত এতিয়া মেয়ৰ আৰু ডেপুটি মেয়ৰ কোন হ'ব এই লৈ আৰম্ভ হৈ গৈছে জল্পনা কল্পনা ভাগে ভাগে এই সন্দৰ্ভত চলিছে হিচাপ নিকাচ মেয়ৰ পদৰ বাবে দলটোত বিশেষত পাঁচগৰাকী প্ৰাৰ্থীৰ নাম বিশেষভাৱে উচ্চাৰিত হৈছে এই প্ৰাৰ্থী কেইগৰাকী প্ৰাক্তন মেয়ৰ মৃগেন হৰণীয়া 38 নম্বৰ ৱাৰ্ডৰ বিজয় প্ৰাৰ্থী শশাংক জ্যোতি ডেকা 37 নম্বৰ ৱাৰ্ডৰ বিজয় প্ৰাৰ্থী মেঘনা হাজৰিকা 31 নম্বৰ ৱাৰ্ডৰ বিজয় প্ৰাৰ্থী ৰত্না সিং 41 নম্বৰ ৱাৰ্ডৰ বিজয় প্ৰাৰ্থী বাসন্তী কলিতা দুৱৰা বিজেপিৰ ভিতৰুৱা খবৰ মতে পূব গুৱাহাটী সমষ্টিৰ পৰা মেয়ৰৰ বাছনি হোৱাৰ সম্ভাৱনা উঠি কিয়নো পূব গুৱাহাটী সমষ্টিৰ 20টা ৱাৰ্ডৰ আটাইকেইটাতে বিজেপি প্ৰাৰ্থী বিজয় হৈছে দিছপুৰ সমষ্টিৰ 18টা ৱাৰ্ডত 16টা বিজেপি আৰু এটা ৱাৰ্ডত অগপ প্ৰাৰ্থী বিজয় হৈছে এটা ৱাৰ্ডত আম আদমী পাৰ্টীৰ প্ৰাৰ্থীৰ হাতত পৰাস্ত হৈছে বিজেপিৰ এগৰাকী প্ৰাৰ্থী পশ্চিম গুৱাহাটী সমষ্টিৰ 16টা ৱাৰ্ডৰ 10টা বিজেপি প্ৰাৰ্থী বিজয় হৈছে 5টা সমষ্টিত অগপ প্ৰাৰ্থী জয় হোৱাৰ বিপৰীতে এটা সমষ্টিত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ হাতত পৰাজিত হৈছে সেয়ে পূব গুৱাহাটী সমষ্টিৰ পৰা মেয়ৰ বাছনি হোৱাটো প্ৰায় নিশ্চিত গুৱাহাটী পৌৰ নিগমলৈ এইবাৰ নিৰ্বাচিত হৈছে 30গৰাকীকৈ মহিলা তেনে পৰিপ্ৰেক্ষিতত মেয়ৰ বা ডেপুটি মেয়ৰ এই দুয়োটা পদত এটা পদত যদি এগৰাকী পুৰুষ আনটো পদত এগৰাকী মহিলা নিৰ্বাচিত বা বাছত বিপৰ্যয়ৰ মাজতে কংগ্ৰেছ এৰিবলৈ সাজু হৈছে প্ৰাক্তন মন্ত্ৰী তথা খুমটাৰ প্ৰাক্তন বিধায়িকা বিস্মিতা গগৈ কংগ্ৰেছ ত্যাগ কৰি বিস্মিতা গগৈয়ে বিজেপিত যোগদানৰ পূৰ্ণ সম্ভাৱনা সকলো ঠিকে থাকে থাকিলে 28 এপ্ৰিলত প্ৰধানমন্ত্ৰীৰ উপস্থিতিত ডিব্ৰুগড়ত বিজেপিত যোগদান কৰিব বিস্মিতাই এইবাৰ বিস্মিতা সকলোকে বিস্মিত কৰি বিস্মিতা যাব বিজেপিত অজন্তা ৰূপজ্যোতিৰ পথকে আঁকোৱালি ল'ব বিস্মিতা গগৈয়ে ৰাজ্যৰ ৰাজনীতিত চলিছে আন এক গৰম চৰ্চা আনুষ্ঠানিক খবৰ কোনেও দিয়া নাই অহুকানে পহুকানে ওলাইছে অহা 28 এপ্ৰিলত প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত ডিব্ৰুগড়তে হেনো গেৰুৱা বসন পিন্ধিব গগৈ আমোলৰ সাংস্কৃতিক মন্ত্ৰী বিস্মিতা গগৈয়ে পিছে খুমটাই সমষ্টিৰ প্ৰাক্তন বিধায়িকা বিস্মিতা গগৈয়ে এতিয়াও আগবঢ়োৱা নাই কোনো বক্তব্য আনহাতে টেলিফোনিক যোগাযোগত অস্বীকাৰ কৰিছে এনে বাতৰিৰ সত্যতা ইফালে কোনো কোনোৰ মতে যোগদান নিদিয়ালৈকে নেতাই দল সলোৱাৰ ৰাজহুৱা ঘোষণা কৰাৰ নজিৰেই নাই বিস্মিতা বাদেই আনুষ্ঠানিক খবৰ নাই বিজেপিৰ পৰাও পিছে বক্তব্য কংগ্ৰেছ বিজেপিৰ ফালৰ পৰা নহয় আহিছে AIDFৰ পৰা সৰু সৰু গজাল আৰু কিছু লাগিব কংগ্ৰেছৰ এইটো আপোনালোকে দেখি আছে নাম ওলাই আছে বিস্মিতা গগৈৰ কথা ওলাই আছে আৰু বহুকেইজন ৰথী মহাৰথীৰ কথা ওলাই আছে আৰু ৰিপুণ বৰা ডাঙৰীয়া কংগ্ৰেছৰ ছবছৰৰ সভাপতি আছিল ছবছৰ তেখেতে কংগ্ৰেছত আছিল তেখেতে যেতিয়া ওলাই গ'ল আল্টিমেটলি কথাটো তেনেকুৱাই
এতিয়া বাসাগোচা যিমানখিনি আছে এইখিনিও কংগ্রেসে ধরে রাখব পারলে ভাল কথা। পিছে কিমান হসা বিস্মিতার বিজেপি গমনের বাতরি? একালর ডক্টর হিমন্ত বিশ্ব শর্মার ঘনিষ্ঠ মহলর অন্যতম আছিল এইগৰাকী বিস্মিতা গগৈ। প্রমাণ এই ফটোগ্রাফসমূহ। ডক্টর হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী হওয়ার এমাহমান পিছতে তোলা এই ফটোখনত আছে প্রাক্তন কংগ্রেসী বিধায়ক রূপজ্যোতি কর্মী, প্রদেশ কংগ্রেসের কার্যকরী সভাপতি কমলাক্ষদে পুরকায়স্থ আর মহিলা কংগ্রেসের রাজ্যিক সভানেত্রী মীরাবর ঠাকুরের লগত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর বিস্মিতা গগৈ। এই ফটোখন তোলার পিছতে এই বিধায়ক পদ ত্যাগ করে রূপজ্যোতি কর্মীয়ে যোগ দিয়েছিল বিজেপিত। কমলাক্ষদে পুরকায়স্থ লাভ করেছিল প্রদেশ কংগ্রেসের কার্যকরী সভাপতির পদ। মীরাবর ঠাকুরে লাভ করলে মহিলা কংগ্রেসের রাজ্যিক সভানেত্রীর পদ। বাকি থাকিল বিস্মিতা গগৈ। বিস্মিতার বিজেপি গমন সন্দর্ভত এতিয়াও কোনো আনুষ্ঠানিক তথ্য পোহরলৈ অহা নাই যদিও লক্ষণীয়ভাবে বিস্মিতা গগৈয়ে গোলাঘাটৰ কংগ্রেস কার্যালয়ত অনুষ্ঠিত বিহুর অনুষ্ঠানতো উপস্থিত নাথাকিল। অথচ এইগৰাকী বিস্মিতা গগৈয়ে কংগ্রেসের কোনো অনুষ্ঠানেই মিস করা নাছিল। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। কংগ্রেসর আহিছে ইটোর পিছত সিটোক বিপর্যয়। এতিয়া খহনীয়া জুরুলা হয়েছে কংগ্রেস। প্রতিটি নির্বাচন ধারাবাহিকভাবে পরাজয় বরণ করার পিছত কংগ্রেসের এতিয়া দল ত্যাগর জোয়ার উঠিছে। এনে সময়তে চর্চিত হয়েছে ছয় কংগ্রেসী বিধায়কে এ আই ডি এফ যোগ দিয়ার কথা। জয় নাই, আছে কেবল পরাজয়, এটার পিছত আনটুত পরাজয়। নকলেও জনা কথা এয়া কংগ্রেসের কাহিনী। পিছে কংগ্রেসের কাহিনী ভবিষ্যতের বাবে আরো বেশি ভয়াবহ হয়ে পড়ার আশঙ্কা। খহনীয়া অব্যাহত থাকিলে প্রধান বিরোধীর স্থানও হেরাব কংগ্রেসে। মাত্র কেটামান দিন পূর্বে এ আই ডি এফর বিধায়ক করিমুদ্দিন বরগোহাঁয়ে দাবি তুলিছিল রমজানের পিছতেই পাঁচ কংগ্রেসে যোগ দিব এ আই ডি এফ। পিছে সোমবারে বিজেপির বিধায়ক ফণীধর তালুকদারে কলে পাঁচ নহয় ছয় কংগ্রেসী বিধায়কে যোগ দিব বিজেপি, তাকো সোনকালে যোগ দিব। হেতু কংগ্রেসের সকল হিন্দু নেতায় বিজেপিত যোগ দিব বলে দাবি করে ফণীয়ে কলে বিধানসভাত বিরোধী আসন বহিব এ আই ডি এফ। লাহে লাহে দেখিব অতি সোনকালে বিরোধী দলের দলপতি হব এ আই ডি এফ। কিমানজন বিধায়ক নতুনকৈ আর আহিব কংগ্রেসের? ছয়জন আহিব। কেতিয়ালৈকে আহিব? অতি সোনকালে। ফণীধর তালুকদারের এই দাবীক সমর্থন জানায় বিধায়ক হেমাঙ্গ ঠাকুরিয়ায় কলে কংগ্রেসের বহু বিধায়ক নেতায় বেলেগ দলের সুতরাং যোগাযোগত আছে। না আর এই অকল দেখাপ্তায় নহয়, অনাহত দিনবিল মানে যলো আর 30-40 বছর যাচন হব তার কংগ্রেসে কোনো ধরনের আর তাত কোনো ধরনের গা পড়ব নয়। আর যঞ্চায়েত নির্বাচন আহি আছে এতিয়া, যাতো কংগ্রেসে কোনো ধরনের আমি তাতো কংগ্রেস শূন্য হব। বিধায়ক হেমাঙ্গই কলে আর কংগ্রেস 30-40 বছরলৈকে নাই, নিজের কর্মর ফল ভুগিছে কংগ্রেসে। কংগ্রেসের নিজের যে কাম কাজ সেই কাম কাজের প্রতিফলন হিসাবে আজ কংগ্রেস শূন্য হয়ে পড়ছে। ইপিনে এ আই ডি এফর বিধায়ক ডক্টর হাফিজ রফিকুল ইসলামেও কংগ্রেসক সমালোচনা করে ভূপেন বরাক দুতলিয়া মানুষ আখ্যা দিলে। যে ভূপেন বরা নিজে কয়ে আছে যে কংগ্রেসত দুতলিয়া মানুষ আছে, দুই নাও দুই ভরি দিয়া মানুষ আছে, সেই সকল যাব লাগে। তেখেতে এজনের পিছত আন এজন গই আছে আর তেখেতে নিজে সেই সকলক বিদায় দিয়ে আছে, এটা স্বীকার করে আছে। এটা কোন দিন বা তেখেতর নাম্বার আহে সেটু কোনে কব? পাঠশালার পর ধ্রুবজ্যোতি তালুকদারের সঙ্গে বিজু কুমার ডেকার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। অসমের জনপ্রিয় অভিনেতা ছবি পরিচালক যতীন বরার আজি জন্মদিন। 52 বছর ভরি দিলে অভিনেতাগুলো। বর্তমান টেলিভিশন সিরিয়াল আর চলচ্চিত্র কামত ব্যস্ত থাকা অভিনেতাগুলো জন্মদিনের দিনাই ঘোষণা করলে তেওঁর আহিবলগিয়া নতুন ছবির নাম। অভিনেতাগুলোর সঙ্গে আমার সাংবাদিক মৌসুমী শর্মা বরুয়ার এক বার্তালাপ আগবাইছো। সন্তান আর যতীন বরার আজি হয়েছে জন্মদিন, আর এই জন্মদিনের সময়ত আমি তেওঁৰ সৈতে উপস্থিত আছো। যতীন দা, প্রথমতে আপনার বহুত বহুত শুভকামনা জানাইছো জন্মদিনের। ধন্যবাদ। মই নিউজ 18ৰ জৰিয়তে মই সমূহ অসমবাসী ৰাইজক পুনৰাই দেৰিকৈ হলেও ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষ আন্তৰিক শুভেচ্ছা জনাইছো। আৰু নিউজ 18ক মই ধন্যবাদ জনাব লাগিব যিহেতু মোৰ জন্মদিনটো মনত পেলাই ইয়াত আহি পেলাই মোৰ বিষয়ে আপোনালোকক দুআষাৰমান কথা কৈ এই জন্মদিনটো আপোনালোকক মনত পেলাই মোৰ জন্মদিনটো আপোনালোকক মনত পেলাই দিয়াৰ কাৰণে ধন্যবাদ জনাইছোঁ। যতীন দা, প্ৰথমতে সুধিছোঁ বয়স কিমান হ'ল, যদিও সুধিব নাপায় আপোনাৰ? আচলতে জেনেৰেলি
বয়সটো ছোৱালীৰ প্ৰবলেম নাই, মই এতিয়া কি আৰু 70 জন্ম মোৰ 52 কমপ্লিট হৈছে, মানে হাফ সেঞ্চুৰি পাৰ কৰিলে, হাফ সেঞ্চুৰি পাৰ কৰিলে, তথাপি মই কিন্তু বয়স হৈছে বুলি মই নাভাবোঁ, কিন্তু মোৰ কাম কৰা স্পৃহাটো আৰু বেছি আছে আৰু কাম কৰি যাম, আৰু কেৱল আপোনালোকৰ আশীৰ্বাদ, অসমৰ ৰাইজৰ আশীৰ্বাদ লাগিব আৰু শুভেচ্ছা সদায় লাগিব। আজি জন্মদিনটোত মই স্পেচিয়েলি এটা কথা অসমবাসী ৰাইজক জনাবলৈ পাই সুখী হৈছোঁ যে মই এখন ছবি প্লেন কৰিছোঁ জে বি প্ৰডাকশ্যনৰ বেনাৰত আফটাৰ ৰত্নাকৰৰ পিছত, ছবিৰ নামটোহে এনাউন্স কৰিম, যিহেতু কালি মই ঠিক কৰিছোঁ নামটো, ৰাঘৱ নামটো, আৰু ৰাঘৱৰ নামটো লৈ মই আপোনালোকৰ বা আজি জন্মদিনৰ দিনা সেইটো এটা নাম, মই মন্দিৰতো গৈছোঁ, নামঘৰ সকলোতে গৈ পেলাই মই সেৱা জনাইছোঁ, আপোনালোকৰ আশীৰ্বাদ লাগিব। আৰু ৰাঘৱ এখন ভাল ছবি দিবৰ কাৰণে ৰত্নাকৰক যেনেকৈ মৰম কৰিছিল, তেনেকৈ ৰাঘৱকো আপোনালোকে মৰম কৰক, আৰু মই এখন ভাল ছবি, পৰিয়ালৰ মানুহ একেলগে বহি চাব পৰাকৈ এখন ছবি আপোনালোকক উপহাৰ দিবলৈ মই প্ৰস্তুতি চলাইছোঁ। যিহেতু আপুনি ভ্ৰাম্যমান মঞ্চৰ লগতো বহুদিন জড়িত হৈ আছিলে, বৰ্তমান বাৰু নাই, আৰু এতিয়া চিৰিয়েল আৰু চিনেমাৰ কামত নাই, মই এটা কথা মোৰ কেৰিয়াৰৰ ক্ষেত্ৰত মই কওঁ যে ভ্ৰাম্যমান থিয়েটাৰৰ কণ্ট্ৰিবিউচন মোৰ বহুত আছে, মোৰ কেৰিয়াৰৰ ক্ষেত্ৰত মই কাৰ লগত কাম কৰা নাই, ভ্ৰাম্যমান থিয়েটাৰ মই কাক কাক নাই পোৱা, মোৰ এতিয়া যদি মোক সোধা হয় যে যতীন বৰা হোৱাৰ ক্ষেত্ৰত ভ্ৰাম্যমান থিয়েটাৰৰ অগ্ৰজ কিছুমান মহিৰুহৰ লগত মই কাম কৰি পেলাই বহুত কথাই শিকিছোঁ, মোৰ একো একোটা মাষ্টাৰ ক্লাছৰ নিচিনা আছিল তেওঁলোকক লগ পাই, মই প্ৰথম লগ পাইছোঁ প্ৰথম ছবি 89ত মই আব্দুল মজিদৰ লগত কৰিলোঁ, তাতে তাৰপিছত মই ভ্ৰাম্যমান থিয়েটাৰ গ'লোঁ, 5 বছৰ মই বহি থাকিবলগীয়া আছিল, হাতত কোনো কাম নাই, বিজু ফুকনক লগ পালোঁ, বিজুতাৰ লগত থাকি থাকি চিনেমাৰ অভিনয়ৰ বিষয়ে মই শিকিব পাৰিলোঁ, তাৰপিছত প্ৰশান্ত হাজৰিকা হেঙুল থিয়েটাৰত গ'লোঁ, তাতে মই লগ পালোঁ মহেন্দ্ৰ বৰঠাকুৰ, হিয়াব্ৰত বৰুৱা, তাৰপিছত মুনীন বৰুৱা, আবাহনত আহিলোঁ ভৱেন্দ্ৰনাথ শইকীয়া ছাৰক লগ পালোঁ, তেনেকৈ বহুতকেইজন মহিৰুহক লগ পাই সেই মানুহবিলাকক লগ পাই পাই মোৰ এটা মাষ্টাৰ ক্লাছৰ নিচিনা হৈ পৰিছিল, আৰু সেইকাৰণে যতীন বৰা হোৱাৰ ক্ষেত্ৰত সেই মোবাইল থিয়েটাৰ যথেষ্ট অৰিহণা আছে, ডেইলি তুমি যদি 3000 মানুহৰ আগত যেতিয়া শ্ব' কৰি থাকিবলগীয়া হয় সেইটো এটা ইনষ্টিটিউটতকৈ মই ভাবোঁ এটা ডাঙৰ প্ৰশিক্ষণ বা এটা বহুত কথাই শিকা হয়, এটা কেৰেক্টাৰ কেৰি কৰি লৈ যোৱাৰ ক্ষেত্ৰত নিশ্চয় জানা যে ছেকেণ্ড শ্ব'ৰ সময়ত কেনেকুৱা এটা অৱস্থা হয় যে থিয়েটাৰ কৰি থাকিলে হিলডন ভাঙি দৰ্শক আহে চাবলৈ, আৰু মই ধন্যবাদ জনাইছোঁ ৰতন লহকৰক মই পাইছোঁ, কৃষ্ণৰক পাইছোঁ, তেওঁলোক অভিজ্ঞ ব্যক্তি, তেওঁলোকৰ তলত মই কাম কৰিছোঁ, শিকিছোঁ, চিনেমাৰ ক্ষেত্ৰত মই দেখিছোঁ জাহানু বৰুৱাৰ লগত কাম কৰিছোঁ, ভৱেন শইকীয়া ছাৰৰ লগত, মুনীন বৰুৱাৰ লগত, মানিদাৰ লগত কাম কৰিছোঁ, কনিষ্ঠতম মই একদম বিশ্বজিৎ বৰালৈকে, ইফালে আমাৰ আব্দুল মজিদৰ পৰা আৰম্ভ কৰি 33 বছৰ জাৰ্ণিত মই সেই মানুহখিনিক লগ পাইছোঁ, আৰু অভিজ্ঞতাই বহুত কথা শিকায় আৰু মোকো তেনেকুৱা ধৰণৰ অভিজ্ঞতাই শিকাইছে, আৰু মই এটাই ভাল পাওঁ যে অসমৰ মানুহক এতিয়ালৈকে যে মই মোক যতীন বৰা হিচাপে মোৰ অভিনয় গ্ৰহণ কৰি আছে, মই কাম কৰি যাব পাৰিছোঁ, তাৰ গুৰিত হৈছে দৰ্শকসকল, আৰু দৰ্শকসকলৰ শুভেচ্ছা আশীৰ্বাদ যেতিয়ালৈকে থাকিব তেতিয়ালৈকে মই অভিনয় কৰি যাম। আৰু সেয়া আছিল আজিৰ জন্মদিনৰ যতীন বৰাৰ কিছু বাৰ্তালাপ মৌচুমীৰ সৈতে। খবৰ দি যাম বাতৰি সময় হৈছে বাণিজ্যিক বিৰতিৰ। উদিয়াইছো বাতৰি মাছলৈ। সাতসাগৰ 13 নদীৰ সিপাৰে বিহুৰ আনন্দ, ৰঙালীৰ ৰঙত ৰঙীন আমেৰিকাৰ প্ৰৱাসী অসমীয়া, কেলিফৰ্ণিয়াৰ ছান ফ্ৰান্সিস্কো আৰু টেক্সাছৰ ডলাছত প্ৰৱাসী অসমীয়াই উদযাপন কৰিছে ৰঙালী বিহু। বিহু জাতিৰ প্ৰাণ, জাতিৰ মান, সাতসাগৰ 13 নদীয়েও ৰুধিব নোৱাৰে উৎসাহ। শদিয়াৰ পৰা ধুবুৰীয়ে নহয়, সুদূৰ ছান ফ্ৰান্সিস্কোতো শুনা গ'ল ঢোলৰ গুমগুমনি। ছান ফ্ৰান্সিস্কোৰ বে এৰিয়াৰ প্ৰৱাসী অসমীয়া পৰিয়ালসমূহ একত্ৰিত হৈ উদযাপন কৰিলে ৰঙালী বিহু। ভিন্ন সাংস্কৃতিক অনুষ্ঠানেৰে জীপাল হৈ উঠিল ছান ফ্ৰান্সিস্কোৰ মিল পিটাছ স্থিত ইণ্ডিয়া কমিউনিটি চেণ্টাৰত।
প্রায় 200 প্রবাসী অসমীয়ায় অংশগ্রহণ করা অনুষ্ঠান বিহু হুঁচৰিকে ধৰি বিভিন্ন লোকনৃত্য সত্ৰীয় নৃত্য কবিতা আবৃত্তি গীত মাতেরে মুখরিত হৈ উঠে। ইফালে টেক্সাসৰ ডাল্লাছতো দেখা গ'ল ৰঙালীৰ একে উৎসাহ। আপোন মাটিৰ পৰা আঁতৰত থাকিও যেন এইসকল অসমীয়াই পাহৰা নাই মাটিৰ টান। 24 এপ্ৰিলত ডাল্লাছৰ প্ৰৱাসী অসমীয়াসকলে গ্ৰেট পম্পত পালন কৰিলে বহাগৰ বিশেষ অনুষ্ঠান। ঢোল পেঁপাৰ মাতত ৰজন জনাই উঠা গ্ৰেট পম্পত সকলোৱে এপাক ককাল ঘূৰাই নাছিলে। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কাজিৰঙাৰ পৰিৱেশ কৰ্মী মনোজ গগৈ পৰিচৰ্যাত পুনৰ উৰিব পৰা হ'ল দুটাকৈ মৃতপ্ৰায় বৰটোকোলা। প্ৰায় এমাহ পূৰ্বে যোৰহাট আৰু তিতাবৰৰ পৰা আঘাতপ্ৰাপ্ত দুটাকৈ বৰটোকোলা উদ্ধাৰ কৰি আনিছিল মনোজ গগৈ। বাটৰ পৰা বিদায় লোৱাৰ পূৰ্বে আগবঢ়াই থৈ গৈছো এই প্ৰতিবেদন। নমস্কাৰ। কাজিৰঙাৰ পৰিৱেশ কৰ্মী মনোজ গগৈৰ পৰিচৰ্যাত পুনৰ উৰিব পৰা হ'ল দুটা মৃতপ্ৰায় বৰটোকোলা। প্ৰায় এমাহ পূৰ্বে যোৰহাট আৰু তিতাবৰৰ পৰা আঘাতপ্ৰাপ্ত দুটা বৰটোকোলা উদ্ধাৰ কৰি আনিছিল মনোজ গগৈয়ে। এটাৰ এখন ডেউকা ভঙা আৰু আনটো ঠেং মূৰত আঘাতপ্ৰাপ্ত। ডেউকা ভঙা বৰটোকোলাটোৰ ডেউকাত পৌৰাণিক চিকিৎসা ব্যৱস্থা প্ৰয়োগ কৰি ডেউকা মাৰিব পৰা কৰিলে মনোজে। ভঙা ডেউকাখনত এটুকুৰা বাঁহ বান্ধি কিছুদিনৰ পাছত খুলি দিয়াত পুনৰ সক্ষমতা ঘূৰি আহিল ডেউকাখনলৈ। আনটো বৰটোকোলাও সুস্থ হৈ উঠিল মনোজ গগৈৰ আশাসুধীয়া প্ৰচেষ্টা। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।